নমস্কাৰ মৰ্মৰ ছাত্ৰ ছাত্ৰীসকল চ' আশা কৰোঁ তোমালোক চাগে সকলো ভালেই আছা চ' যিসকল ছাত্ৰ ছাত্ৰীয়ে দুহেজাৰ তেইছ বৰ্ষত মেট্ৰিক পৰীক্ষা দিব ক্লাছ টেনত পঢ়ি আছে সেইসকল ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজি মই লৈ আহিছোঁ অসমীয়া ছাবজেক্টৰ সাত নম্বৰ যিটো তোমালোকৰ পাট আছে ভাৰতীয় সংস্কৃতি চ' সেই পাটটি তোমালোকৰ মাজত আজি মই লৈ আহিছোঁ কিয়নো তোমালোকৰ যিটো ক্লাছ টেনৰ এছামিছ ছাবজেক্ট আছে সেই এছামিছৰ যিটো ভাৰতীয় সংস্কৃতি পাঠ আছে আৰু সেই পাটটিৰ যিকেইটা কুৱেশ্যন আছে তাৰে ভিতৰৰ পৰা ইম্পৰ্টেঞ্চ কমন কুৱেশ্যন এনচাৰকেইটা তোমালোকক দেখুৱাই দিম চ' যিকেইটা ইম্পৰ্টেণ্ট অথবা কমন কুৱেশ্যন এনচাৰ তোমালোকক দেখুৱাই দিম আজিৰ ভিডিঅ'টোত ভাৰতীয় সংস্কৃতি পাৰ্টিৰ পৰা তাৰে ভিতৰৰ পৰা দুহেজাৰ তেইছ বছত মেট্ৰিক পৰীক্ষাত প্ৰশ্নকেইটাড্ৰেড পাৰ্চেণ্ট কাটিব চ' গতিকে ছাত্ৰ ছাত্ৰীসকল আশা কৰি তোমালোকে ভিডিঅ'টো স্কিপ প্ৰকৈ সম্পূৰ্ণ চাই থাকিব আৰু আমাৰ চেনেলটোত যদি তোমালোকে নতুন কোৱা হৈছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰা কি মানুহৰ সদায় ভিডিঅ'সমূহ তোমালোক পাই থাকিবা চ' ছাত্ৰ ছাত্ৰীসকল ইয়াত চোৱা তোমালোকৰ কোৱা হৈছে ক্লাছ টেন এছামিছ লেচন লেচন তোমালোকৰ সাত ছেভেন ইয়াত চোৱা ক্লাছ টেন এছামিছ লেচন চেভেন অৰ্থাৎ সাত নম্বৰ পাঠ ভাৰতীয় সংস্কৃতি ইয়াত চোৱা এইটো হৈছে ভাৰতীয় সংস্কৃতি লিখক হৈছে হেমবৰুৱা চ' এই ভাৰতীয় সংস্কৃতিৰ পাত্ৰীৰ পৰা তোমালোকক আজি মই কেইটামান ইম্পৰ্টেণ্ট অথবা কমন কুৱেশ্যন আনচাৰকেইটা দেখুৱাই দিম তোমালোকে স্ক্ৰিপ্ট নগৰকৈ সম্পূৰ্ণ মনোযোগেৰে চাই থাকিবা চ' আৰু এটা কথা তোমালোকৰ লগৰ বন্ধু বান্ধৱীলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা চ' তোমালোকক এতিয়া মই কমন কুৱেশ্যন আনচাৰকেইটা দেখুৱাই দিম স্ক্ৰীপ নগৰকৈ চাই থকা প্ৰথম কুৱেশ্যনটো হৈছে মই চিৰিয়েল নাম্বাৰ কৈ দিম ছিৰিয়েল নাম্বাৰ জানি পেলাইহে তোমালোকে প্ৰশ্ন উত্তৰকেইটা শিকিবা ছ' আৰু কোনকেইটা শিকিব লাগে সেইকেইটাও তোমালোকক ভালকৈ দেখুৱাই দিম যিকেইটা দুহেজাৰ তেইছ বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে ইম্পৰ্টেঞ্চ আছে চ' তোমালোকে প্ৰথমে শিকিবা এক নম্বৰ পইণ্টটো চোৱা এক নম্বৰ কুৱেশ্যনটো হৈছে ভাৱ বিষয়ক ভাৰতীয় সংস্কৃতিৰ পা প্ৰাণ কি উত্তৰটো হ'ব ভাৰতীয় সংস্কৃতিৰ প্ৰাণ হ'ল ক্ৰম বৰ্তমান শক্তি বা জীৱন্ত শক্তি দুই নম্বৰ কুৱেশ্যনটো হৈছে ফ্ৰম বলগা তুগংগাকা ৰচনা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন ফ্ৰম বল্গা টুগংগা পণ্ডিত ৰাহুল সংস্কেতনৰ ৰচনা এইটো ইম্পৰটেন্স এই কুৱেশ্যনটো শিকিবা মই যিকেইটা কৈ দিম সেইকেইটাই তোমালোকে শিকিবা দুহেজাৰ তেইছ বৰ্ষৰ কাৰণে চাৰি নম্বৰ কুৱেশ্যন কোনটো যুগক ভাৰতীয় সংস্কৃতিৰ বিস্তাৰ যুগ বুলিব পাৰি উত্তৰটো হ'ব প্ৰকৃতপক্ষে বৌদ্ধ ধৰ্মৰ প্ৰচাৰৰ যুগক ভাৰতীয় সংস্কৃতিৰ বিস্তাৰ যুগ বুলিব পাৰোঁ এইটো ইম্পৰ্টেঞ্চ এই কুৱেশ্যনটো তোমালোকৰ লাগিব তাৰপিছত সি কিবা তোমালোকে ছয় নম্বৰ কুৱেশ্যনটো চোৱা আহিছে ইছলাম ভাস্কৰ্যৰ মূল সম্পদ কি ইছলামীয় ভাস্কৰ্যৰ মূল সম্পদ হ'ল গঠনৰ সৰলতা আৰু সূক্ষ্মতা তাৰপিছত সাত নম্বৰ কুৱেশ্যন অজন্তাৰ ছবিবোৰত প্ৰকাশ পোৱা বাপ ফস্ত দুটা কি কি ভাৱ বস্তু দুটা কি কি অজন্তাৰ ছবিবোৰত প্ৰকাশ পোৱা ভাৱ বস্তু দুটা হৈছে সন্য়াস জীৱন আৰু আনটো হৈছে সমহীয়া জীৱন তাৰপিছত তোমালোকে শিকিবা এঘাৰ নম্বৰ কুৱেশ্যনটো চোৱা এই কুৱেশ্যনটো শিকিবা তোমালোকে বহুত বহুত ইম্পৰ্টেন্স ভাৰতীয় সংস্কৃতিৰ পাতটোৰ সাৰাংশ লিখা ইয়াত মই এনচাৰখিনি বহুত ডাঙৰ দি দিয়া আছে বহুত দীঘলকৈ দি আছে গতিকে তোমালোকৰ যদি বেলেগ কিবা নোটছ থাকে তাৰ পৰা তোমালোকে শিকি থ'বা এঘাৰ নম্বৰ কুৱেশ্যনটো চোৱা ভাৰতীয় সংস্কৃতি পাত্ৰৰ সাৰাংশ লিখা বহুত বহুত ইম্পৰ্টেন্স দুহেজাৰ তেইছ বৰ্ষৰ কাৰণে তাৰপিছত তোমালোকে শিকিবা বাৰ নম্বৰ কুৱেশ্যনটো এইটো ইয়াত দীঘলকৈ দি আছে গতিকে তোমালোকে যদি তোমালোকৰ যদি কিবা বেলেগ নোটছ থাকে ভাল তেতিয়াহ'লে নোটছৰ পৰা শিকি ল'ব এই বাৰ নম্বৰ কুৱেশ্যনটো ইম্পৰ্টেণ্ট দুহেজাৰ তেইছ বৰ্ষৰ কাৰণে ভাৰতীয় সংস্কৃতি এক বিৰাট সম্বন্ধীয় বস্তু এই কটাহাৰ কিমান দূৰ যুক্তিপূৰ্ণ ভাৰতীয় সংস্কৃতি পাতটোৰ আধাৰত বিচাৰ পায় এইটো ইম্পৰ্টেণ্টটো শিকিবা তাৰপিছত আহিছে তেৰ নম্বৰ কুৱেশ্যন সভ্যতা আৰু সংস্কৃতি শব্দ দুটাৰ মাজৰ পাৰ্থক্য লিখা এইটো বহুত বহুত ইম্পৰ্টেঞ্চ এই কুৱেশ্যনটো তোমালোকে শিকিবা সভ্যতা আৰু সংস্কৃতিৰ মাজৰ পাৰ্থক্য তোমালোকে বিচাৰ কৰিবলৈ আহে অথবা সভ্যতা আৰু সংস্কৃতিৰ মাজৰ পাৰ্থক্য তোমালোকে দেখুওৱা এইটো ইম্পৰ্টেঞ্চ এই কুৱেশ্যনটো তোমালোকে শিকি থ'বা তোমালোকৰ বেলেগ নোটছ থাকিলে এই নোটছৰ পৰা তোমালোকে শিকি লোৱাটো বহুত দৰকাৰী কাৰণ ইয়াত বহুত দীঘলকৈ এৰিয়া আছে চ' এই কুৱেশ্যনকেইটা তোমালোকে শিকি থ'বা তাৰপিছত আহিছে পোন্ধৰ নম্বৰ কুৱেশ্যন অজন্তাৰ গোহাৰ শিল্পকলাৰ এটি বিৰণ দিয়া এইটো ইম্পৰ্টেঞ্চ এই কুৱেশ্যনটো তোমালোকে শিকিবা দুহেজাৰ তেইছ বৰ্ষৰ কাৰণে বহুত বহুত ইম্পৰ্টেণ্ট অজন্তাৰ গোহাৰ শিল্পকলাৰ এটি বিৱৰণ দিয়া চ' এনচাৰখিনি মই তোমালোকক দেখুৱাই দিয়া আছোঁ স্ক্ৰীপ নকৰ্কৈ তোমালোকে চাই থকা এইটো এনচাৰ ইয়াত ভালকৈ দিয়া আছে গতিকে এইটো তোমালোকে শিকিবা বহুত বহুত ইম্পৰটেঞ্চ হয় এই কুৱেশ্যন এনচাৰটো তোমালোকৰ কাৰণে দুহেজাৰ তেইছ বৰ্ষত এইটো আহিব বহুত বহুত ইম্পৰটেন্স কুৱেশ্যন হয় এইটো শিকিবা তোমালোকে ইয়াত শ্বৰ্ট ফৰ্মত দিয়া আছে গতিকে এইটো শিকিলেই হ'ল তোমালোকৰ বহুত বহুত ইম্পৰটেঞ্চ অজন্তাৰ গোহাৰ শিল্পকলাৰটো বিৱৰণ দিয়া তাৰপিছত তোমালোকে ওঠৰ নম্বৰ কুৱেশ্যনটো শিকিবা চোৱা ইয়াত ওঠৰ লিখা আছে ওঠৰ নম্বৰ কুৱেশ্যনটো ইম্পৰ্টেঞ্চ ভাৰতীয় সংস্কৃতি ইছলামৰ অৰিহণা এটি টোকা যুগত লিখা এটি টোকা যুগত লিখা ভাৰতীয় সংস্কৃতিৰ পাতৃৰ কোৱা হৈছে উত্তৰটো হৈছে যে ভাৰতীয় সংস্কৃতিৰ পাতৃত কোৱা হৈছে যে ভাৰতীয় সংস্কৃতি এক বিৰাট সম্বন্ধীয় সংস্কৃতি ইয়াত অৰ্থ হ'ল ভাৰতীয় সংস্কৃতি এক বিশাল সংমিশ্ৰিত সংস্কৃতি চ' এনেধৰণে তোমালোকে এইখিনি শিকি দিবা মই স্ক্ৰীণ টানি গৈ আছোঁ বা তোমালোকে স্ক্ৰীণশ্বট মাৰি ল'ব অথবা তোমালোকে বহীত লিখি ল'ব স্ক্ৰীণশ্বট মাৰি বহুত ইম্পৰ্টেঞ্চ ইয়াত দিয়া আছে সেইটো তোমালোকে শিকিবা বহুত বহুত ইম্পৰ্টেঞ্চ হয় এই কুৱেশ্যনটো দুহেজাৰ তেইছ বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে চ' তোমালোকে এইটো তোমালোকে শিকিবা যে ভাৰতীয় সংস্কৃতি ইছলামৰ অৰিহণাৰ এটিটোকা যুগত লিখা এইটো ইম্পৰ্টেঞ্চ এই কুৱেশ্যনটো তোমালোকৰ বাবে দৰকাৰী তাৰপিছত তোমালোকৰ আহিছে বিছ নম্বৰ ব্যাখ্যা বুলি এটা আছে কুৱেশ্যন চোৱা কিতাপৰ লগত মিলি মিলি গৈ আছে চ' কিতাপত যেনেদৰে কুৱেশ্যনকেইটা দি আছে ঠিক সেইদৰে মই এন্সাৰকেইটা দেখুৱাই দি আছোঁ বিছ নম্বৰত আছে ব্যাখ্যা কৰা ভাৰ ক নম্বৰটো হৈছে সংস্কৃতিৰ অবিচ্ছিন্ন ধাৰাই হৈছে ভাৰতৰ জীৱনৰ মূল সম্পদ ভাৰতীয় জীৱনৰ মূল সম্পদ এইটো শিকিবা এই কুৱেশ্যনটো ইম্পৰটেঞ্চ আছে তাৰপিছত তোমালোকে শিকিবা আৰু এটা আছে খ নম্বৰ বুলি এটা আছে সেইটো তোমালোকক দেখুৱাই দি আছোঁ ছ' খ নম্বৰটো তোমালোকে শিকিবা ভাৰতৰ ভাৰত বুৰঞ্জী হৈছে ৰাজ্যৰ উত্থান পতন ভঙাঘৰাৰ সবিশেষ বুৰঞ্জী এইটো ইম্পৰ্টেঞ্চ এইটো তোমালোকে শিকিবা দুহেজাৰ তেইছ বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে তাৰপিছত আহিছে অতিৰিক্ত প্ৰশ্ন উত্তৰ অতিৰিক্ত প্ৰশ্ন উত্তৰৰ পৰা শিকিবা যে হেমবৰুৱাদেৱৰ কেতিয়াৰ ক'ত জন্ম হৈছিল ঊনৈছশ পোন্ধৰ চনত তেজপুৰত হেমবৰুৱাদেৱৰ জন্ম হয় তাৰপিছত দুই নম্বৰ হেমবৰুৱাদেৱৰ অসম সাহিত্য সভাৰ কোনখন অধিৱেশনৰ সভাপতি আছিল ঊনৈছশ বাসত্তৰ চনত ধুবেৰীত অনুষ্ঠিত হোৱা অধিৱেশনৰ সভাপতি আছিল হেমবৰুৱাদেৱ তাৰপিছত এনেদৰে তোমালোকে গোটেইকেইটা প্ৰশ্ন যিকেইটা দি আছে গোটেইকেইটা তোমালোকে শিকি থ'বা দুহেজাৰ তেইছ বৰ্ষৰ কাৰণে কাৰণ যিকোনো দুটা তিনিটা প্ৰশ্ন ইয়াৰ পৰা পৰীক্ষাত কাটিবই চিঞৰ আছে তিনি নম্বৰ কুৱেশ্যনটো শিকিবা চাৰি নম্বৰটো শিকিবা তাৰপিছত পাঁচ নম্বৰ কুৱেশ্যন কি কৈছে সেইটো শিকিবা তাৰপিছত ছয় নম্বৰত কি কৈছে সেইটো শিকিবা তাৰপিছত সাত নম্বৰতো শিকিবা তাৰপিছত আঠ নম্বৰতটো শিকিবা বহুত বহুত ইম্পৰটেঞ্চ সংস্কৃতিৰ অৰ্থ কি এইটো লাগিব হিন্দু শ্ৰদ্ধবিধি কোন যুগক অৱদান এইটো লাগিব দহ নম্বৰতটো শিকিবা তাৰপিছত তোমালোকে শিকিবা এঘাৰ নম্বৰ কুৱেশ্যনটো চোৱা এঘাৰ নম্বৰ কুৱেশ্যন ইম্পৰটেঞ্চ বারো নম্বৰটো আৰু বহুত বহুত ইম্পর্টেন্স এই শিকা এই যে অতিৰিক্ত প্ৰশ্ন উত্তৰ দি আছে গোটেকটা তোমাদের দরকারি ভারতীয় সংস্কৃতি প্রান্তি শিব আর্্যনে অনার্য দেবতা এইটোই ইম্পর্টেন্স তোমাল লাগবে হ্যাঁ তারপর তোমালে পনেরো নম্বর তিকি নম্বৰটো তোমালকে চা এই শিকবা ষোলো নম্বর আর সতর নম্বর উত্তর ভারতের পাঁচকজ ক্রিয় রক্ষ প্রদুভাব হরফ বি্টর বক্র আর নামগুহা কোনে রচনা করেছিল মাধদেবের ৰচনা কৰিছিল ইম্পর্টেন্ট আজের এই ভিডিওট এই কেটে আসছিল কমন কুয়েশন আনসার লগতে তোমালোকৰ বন্ধু বান্ধবের শেয়ার কৰিবা